বিশাল সমৰ্থকেৰে মনোনয়ন পত্ৰ দাখিল কৰিলে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে। আগন্তুক লোকসভা নিৰ্বাচনত 12 নং যোৰহাট লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা কংগ্ৰেছ দলৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁইক টিয়কৰ কলিয়াপানী ব্লক কংগ্ৰেছ কাৰ্যালয়ত উষ্ম আদৰণি জনোৱা হয়। সোণাৰী নাজিৰা আমগুৰি আদিৰ পৰা প্ৰায় 10,000 সমৰ্থকে দুপৰীয়া ভাগত টিয়কৰ কলিয়াপানী ব্লক কংগ্ৰেছৰ কাৰ্যালয়ত উপস্থিত হয়। তাৰ পাছতেই অসম প্ৰদেশ কংগ্ৰেছৰ সম্পাদিকা পল্লৱী গগৈৰ লগতে অগণন দলীয় সমৰ্থকৰ লগত মনোনয়ন পত্ৰ দাখিল কৰিবলৈ বুলি যোৰহাটলৈ ৰাওনা হয়। ইফালে সংবাদ মাধ্যমৰ আগত এইবাৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ জয় নিশ্চিত বুলি মন্তব্য প্ৰকাশ কৰে সুশান্ত বৰগোহাঁয়ে। যথেষ্ট ভাল পৰিৱেশ আমাৰ ডেকা যুৱ শক্তিয়ে আমাক আদৰি আনিছে, বিশেষকৈ আমাৰ কেওটা সমষ্টি কিয় সমষ্টিকে আদি কৰি সকলোৱে আমাক আদৰি এতিয়া আমি মনোনয়ন পত্ৰ দিবলৈ যাম। আমি কমপক্ষে 10,000 মানুহ হ'ব বুলি আশা কৰিছোঁ, কাৰণ আমি একো দিব পৰা নাই, কিন্তু ৰাইজে স্বতঃপুতভাৱে যোৰহাটৰ টিয়কৰ পৰা অংকুৰ জ্যোতি টাইৰ ৰিপৰ্টছ AWN 24 নিউজ।